নমস্কাৰ, আপুনি সকলোকে মই ইণ্টাৰভিউলৈ স্বাগতম জনাইছোঁ। আৰু মই আজি আছোঁ গুৱাহাটীৰ বৰচাৰৰ লংকেশ্বৰ মন্দিৰত, অৰ্থাৎ ভি আই পিৰ ওচৰতে আছে। মই দেখিব পাইছোঁ লংকেশ্বৰ মন্দিৰ পাছফালে আছে আৰু মই ইয়াৰ সমগ্ৰ পৰিৱেশটো দেখিবলৈ চেষ্টা কৰিম আৰু চাইডে সম্পূৰ্ণকৈ ভিডিঅ'টো ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাওঁ লংকেশ্বৰ মন্দিৰ। ইয়াতে চাৰিটা মন্দিৰ আছে, চাৰিটা মন্দিৰ দেখুৱাব চেষ্টা কৰিম আৰু চাই থাকক আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই লংকেশ্বৰ মন্দিৰভাগ আচলতে পাহাৰৰ কিবা ওপৰচোৱাত হয়, আপোনালোকে দেখিব পাৰিছে। এতিয়া মই ওপৰলৈ গৈ আছোঁ আৰু এয়া মই দেখুৱাব চেষ্টা কৰিম গোটেই পৰিৱেশটো আৰু এয়া চাই থাকক। এতিয়া মই দেখুৱাম প্ৰথমতে চাকি জ্বলোৱা ঠাই আৰু ইয়াৰ সমগ্ৰ পৰিৱেশটো মই দেখুৱাব চেষ্টা কৰিম। লংকেশ্বৰ মন্দিৰৰ ভিতৰত আছোঁ আৰু লংকেশ্বৰ মন্দিৰৰ সন্মুখ চাওক আপোনালোকে, এটা ডাঙৰ শিৱলিংগ এয়া চাওক। সকলোৱে পূজা আৰাধনা কৰি আছে আৰু এইফালে আছে পূজাৰী হৈ পাইছে আপোনালোকে। এয়া লংকেশ্বৰ মন্দিৰৰ পাছফালৰ সমগ্ৰ পৰিৱেশটো মই এতিয়া দেখুৱাম আৰু পাছফালৰ দৃশ্যৰে চাওক। ইয়াতে ঘৰ আছে আৰু ইয়াৰ পাছফালৰ দৃশ্য হয়, এইটো এটা ডাঙৰ শিল আপোনালোকে দেখা পাইছে, এইটো এটা ডাঙৰ শিল হয় আৰু চাওক পাছফালৰ দৃশ্যটো। এটি ধুনীয়া পৰিৱেশ যি গুৱাহাটীৰ বৰজাৰত আছে আৰু এয়া লংকেশ্বৰ হয়, লংকেশ্বৰ মন্দিৰ যি আপোনালোকে আহিব পাৰে, এটি ধুনীয়া পৰিৱেশ। আপোনালোকে আহক ইয়ালৈ নকৰ এয়া চাওক। লংকেশ্বৰ মন্দিৰ আহিবৰ কাৰণে বহু চিৰি বগাব লাগে, অৰ্থাৎ পাহাৰৰ ওপৰত হয় আৰু আমি পাহাৰত এতিয়া মন্দিৰৰ পৰা তললৈ আহি আছোঁ। দেখিব পাইছে আপোনালোকে আৰু চাওক এটা তলৰ পৰা মন্দিৰটোৰ এটা ভিউ, মন্দিৰটো দেখা নাপায় বাৰু কিন্তু এনেকৈ যাব লাগিব। আৰু সমগ্ৰ পৰিৱেশটো চাওক, প্ৰাকৃতিক দৃশ্য অৰ্থাৎ গছ গছনিৰে ভৰা। লংকেশ্বৰ মন্দিৰৰ আমি ওপৰৰ পৰা তললৈ আহি আছোঁ, এতিয়া বৰ্তমান দেখা পাইছে এয়া চাওক, তললৈ যাবলৈ হৈ আছে মানে গৈ আছোঁ আৰু আৰু পাছফালে চিনাকি কৰি নিদিলেও হ'ব, নকৰোঁ আৰু এতিয়া। আৰু এতিয়া মই লংকেশ্বৰ মন্দিৰৰ ওপৰৰ পৰা আহি আছোঁ আৰু চাওক তললৈ এইফালে চিৰি বগাই আছোঁ আৰু ওপৰৰ পৰা মই এইফালৰ পৰা আহিছোঁ আৰু এতিয়া আমি সোমাম হনুমান মন্দিৰ আৰু শনি মন্দিৰত। চাওক এতিয়া এয়া হৈছে আমি এতিয়া হনুমান মন্দিৰ যাম আৰু শনি মন্দিৰত সোমাম, তাৰো মই কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। চাই থাকক যিটো সম্পূৰ্ণকৈ আৰু
যদিহে মোৰ চেনেল সাবস্ক্রাইব হয় সাবস্ক্রাইব কৰি লওক আৰু লগত থকা বেলেগ নবাই অল কৰি থৈ দিওক আৰু লাইক কমেন্ট শ্বেয়াৰ কৰি দিব বলক যাওঁ এতিয়া আমি হনুমান মন্দিৰলৈ এতিয়া আমি শনি মন্দিৰত সোমাইছোঁ এইফালে চাওক এইফালে বাথৰুম আছে আৰু এই শনি মন্দিৰ আমি ভিতৰতে বন্তি জ্বলাব যাম তথাপিও চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু এয়া চাওক শনি মন্দিৰ মই এতিয়া আছোঁ শনি মন্দিৰত এই শনি মন্দিৰ দেখা পাইছে এয়া শনি মন্দিৰৰ এইটো এয়া চাওক আৰু শনি মন্দিৰ মই চাৰিওফালে দেখাব চেষ্টা কৰিম মন্দিৰৰ সমগ্ৰ চাৰিওফালে মই দেখাই আছোঁ আৰু হনুমান মন্দিৰ আপুনি দেখা পাইছে হনুমান মন্দিৰ এয়া চাওক